যদি আপুনি সরকারি টয়লেট অনলাইন বা অফলাইন আবেদন কৰিছিল আৰু এতিয়ালৈকে আপুনি আপোনাৰ একাউণ্টৰ টকাখিনি লাভ কৰা নাই তেতিয়া আজিৰ এই ভিডিঅ' আপোনাৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ হ'ব পাছত আপুনি এনে অপেক্ষা থাকি যাব কিন্তু সরকারি টয়লেটৰ টকা আপুনি আপোনাৰ একাউণ্টত লাভ নকৰিব সেইকাৰণে আপুনি স্কিপ নকৰাকৈ সম্পূৰ্ণ চাব ভিডিঅ'টো সো ফ্ৰেণ্ডছ আজিৰ মূল ভিডিঅ'টো আৰম্ভ কৰিছো আশা কৰিছো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব প্ৰথম ভিডিঅ' ডেসক্ৰিপচনত এটা লিংক দিছো সেই লিংকত ক্লিক কৰি আপুনি ডাইৰেক্ট টু পেজলৈ আহিব পাৰিব হোৱাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইণ্টাৰফেচ আহিব এতিয়া প্ৰথমতে আপোনালোকে এখন তালিকাত আপোনাৰ নাম চাব লাগিব সেইখন তালিকাত যদি আপোনাৰ নাম থাকে তেন্তে আপুনি 9000 টকা প্রথম কিস্তি লাভ কৰিব পাৰিব আৰু সেইখিনি আপুনি কেতিয়া লাভ কৰিব পাৰিব কেনেকৈ লাভ কৰিব পাৰিব ভিডিঅ'ৰ শেষত মই আপোনালোকক জনাই দিম প্ৰথমতে মই আপোনাক দেখুৱাম যে এখন তালিকাত আপোনাৰ নাম কেনেকৈ আপুনি চেক কৰিব পাৰিব ইয়াৰ বাবে আপুনি স্ক্ৰল ডাউন কৰি তলপিনে আহিব হৰ পাছত আপুনি চাব পাৰিব ইয়াত এটা অপচন দিয়া আছে নো ইয়াৰ সার্চ বাৰৰ ডাটা দিয়া আছে ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপুনি অলপ সময় ওয়েট কৰিব তাৰ পাছত আপুনি স্ক্ৰল ডাউন কৰি একেবাৰে তলত আহিব ইয়াত আপুনি চাব পাৰিব এমাউণ্ট 13A দিয়া আছে ইয়াত আপুনি ক্লিক কৰিব এতিয়া আপুনি চাব পাৰিব ইয়াত চাৰি নম্বৰত দিয়া আছে আসাম ইয়াত আপুনি ক্লিক কৰিব তাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইণ্টাৰফেচ আহিব এতিয়া অসমৰ গোটেইকেইটা ডিষ্ট্ৰিক্টৰ নাম ইয়াত আপুনি পাই যাব ইয়াৰ পৰা আপুনি আপোনাৰ ডিষ্ট্ৰিক্টৰ নাম উলিয়াই আপুনি আপোনাৰ ডিষ্ট্ৰিক্টৰ নামত আপুনি ক্লিক কৰিব তাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইণ্টাৰফেচ আহিব এতিয়া প্ৰথমতে আপুনি চাব পাৰিব ইয়াত আপোনাৰ ব্লকৰ নামটো আহি যাব আপোনাৰ ডিষ্ট্ৰিক্টৰ এৰিয়া যিমান ব্লক আছে সেই ব্লকগিটাৰ নাম ইয়াত আহিব ইয়াত আপুনি চাব পাৰিব এতিয়া প্ৰথমতে ইয়াত আপুনি আপোনাৰ ব্লকৰ নামটো চাব তাৰ পাছত আপুনি এনেকৈ ৰাইট চাইডে চুইপ কৰিব ৰাইট চাইডে চুইপ কৰাৰ পাছত আপুনি চাব পাৰিব ইয়াত এটা অপচন দিয়া আছে নাম্বাৰ অফ বেনিফিচিয়াৰী অল লোকেটেড দিয়া আছে আৰু তলত ব্লু কালাৰ নাম্বাৰ দিয়া আছে এই নাম্বাৰত আপুনি ক্লিক কৰিব প্ৰথমতে আপোনাৰ ব্লকৰ নাম চাই আপুনি ৰাইট চাইডত ইয়াত আপুনি ক্লিক কৰিব এই নাম্বাৰত প্ৰথমতে ইয়াত আপোনাৰ ব্লকৰ নামটো চাব তাৰ পাছত আপুনি ৰাইট চাইডত আহি ইয়াত নাম্বাৰ অফ বেনিফিচিয়াৰী অল লোকেটেড আৰু তলত ব্লু কালাৰ নাম্বাৰ পাই যাব ইয়াত আপুনি ক্লিক কৰিব তাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইণ্টাৰফেচ আহিব এতিয়া আপুনি স্ক্ৰল ডাউন কৰি তলপিনে আহিব তলপিনে অহাৰ পাছত আপুনি চাব পাৰিব ইয়াত এখন তালিকা আহিছে আৰু এইখন তালিকাত প্ৰথমতে আপুনি আপোনাৰ নামটো চাব লাগিব ইয়াত প্ৰথমতে ইয়াত আপুনি আপোনাৰ পঞ্চায়তৰ নামটো পাই যাব পাছত আপোনাৰ গাঁৱৰ নাম পাব ইয়াৰ পাছত আপোনাৰ হেবিটেচন নাম পাই যাব এপ্লিকেশ্যন ফেমিলি আইডি নাম্বাৰটো ইয়াত পাই যাব আৰু আপোনাৰ নামটো ইয়াত আহি যাব এতিয়া আপুনি আপোনাৰ নামটো সহজতে এইখন তালিকাত আপোনাৰ নামটো চোৱাৰ বাবে ইয়াত আপুনি চাব পাৰিব একেবাৰে ওপৰত দিয়া আছে চাৰ্চ নেম ইয়াত আপুনি আপোনাৰ নামটো ইণ্টাৰ কৰি আপুনি চাৰ্চত ক্লিক কৰিব তাৰ পাছত একেবাৰে সহজতে আপুনি আপোনাৰ নামটো চেক কৰিব পাৰিব ইয়াত আপোনাৰ নামটো আহি যাব এতিয়া আপোনালোকে নিশ্চয় বুজি পাইছে যে এইখন তালিকাত আপোনাৰ নামটো কেনেকৈ চেক কৰিব পাৰিব এইখন তালিকাত যদি আপোনাৰ নাম থাকে তেন্তে আপুনি প্ৰথম কিস্তি 9000 টকা চৰকাৰৰ ফালৰ পৰা আপুনি চৰকাৰী টয়লেটৰ বাবদ আপুনি লাভ কৰিব পাৰিব আৰু সেই টকাখিনি ডাইৰেক্টলি আপুনি আপোনাৰ একাউণ্টত লাভ কৰিব পাৰিব এতিয়া আপোনালোকে যদি এইখন তালিকাত আপোনাৰ নামটো পাই যায় আৰু এতিয়ালৈকে আপুনি আপোনাৰ একাউণ্টত টকাখিনি লাভ কৰা নাই তেন্তে আপুনি ডেবিট এনেবল কৰিব লাগিব আপোনাৰ বেংক একাউণ্টখন আধাৰ কাৰ্ডৰ সৈতে লিংক কৰিব লাগিব আৰু বেংক একাউণ্টখন আধাৰ কাৰ্ডৰ সৈতে যদি আপোনাৰ লিংক আছে তাৰ পাছত আপুনি টকাখিনি আপোনাৰ একাউণ্টত লাভ কৰা নাই তেন্তে আপুনি ডিভিডিটো এনেবল কৰিব লাগিব আৰু সেইটো আপুনি কেনেকৈ কৰিব পাৰিব মই ইয়াত আপোনাক উদাহৰণত দেখুৱাম যে মাৰ্চ মাহৰ 2 তাৰিখত যিসকল মানুহে একাউণ্টত চৰকাৰী টয়লেটৰ টকাখিনি লাভ কৰিছিল সেইসকলে কেনেকৈ লাভ কৰিছিল মই ইয়াত আপোনাক দেখুৱাম ইয়াত আপুনি চাব পাৰিব স্বচ্ছ ভাৰত মিছন গ্ৰামীণ আসাম ইয়াত আপুনি চাব পাৰিব 2 তাৰিখত মাৰ্চ মাহৰ 2 তাৰিখত 1 লাখ মানুহে প্ৰথম কিস্তি 9000 টকা লাভ কৰিছিল ইয়াত আপুনি নিশ্চয় দেখিবলৈ পাইছে আৰু সেইখিনি টকা ডাইৰেক্টলি ট্ৰান্সফাৰ কৰা হৈছে ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰ ইয়াত আপুনি চাব পাৰিব ডিভিডিৰ মাধ্যমে সকলোৰে একাউণ্টত এই টকাখিনি সোমোৱাই দিয়া হৈছিল চৰকাৰৰ ফালৰ পৰা এতিয়া আপুনি এই চৰকাৰী টয়লেটৰ টকাখিনি আপুনি আপোনাৰ একাউণ্টত লাভ কৰিব পাৰিব যদি আপোনাৰ ডিভিটি এনেবল থাকে এতিয়া আপুনি আপোনাৰ বেংক একাউণ্টৰ সৈতে ডিভিটি এনেবল আছে নে নাই আপুনি কেনেকৈ চেক কৰিব পাৰিব সেইটো আপোনালোকে UIDAI আদাৰ অফিচিয়েল ৱেবছাইটত গৈ আপুনি চেক কৰিব পাৰিব আপোনাৰ আধাৰ কাৰ্ডখন বেংক একাউণ্টৰ সৈতে লিংক আছে নেকি যদি আপোনাৰ আধাৰ কাৰ্ডখন বেংক একাউণ্টৰ সৈতে লিংক আছে তাৰ পাছতো আপুনি আপোনাৰ একাউণ্টৰ টকাখিনি লাভ কৰা নাই তেন্তে আপুনি ডিভিটি নামৰ এখন ফৰ্ম আপোনালোকে ফিল আপ কৰি ছাবমিট কৰিব লাগিব আৰু সেইখিনি আপোনালোকে কেনেকৈ কৰিব পাৰিব যদি আপোনাৰ বেংক একাউণ্টৰ সৈতে আধাৰ কাৰ্ড লিংক আছে তাৰ পাছতো আপুনি টকাখিনি আপোনাৰ একাউণ্টত লাভ কৰা নাই তেন্তে আপোনালোকে নিশ্চয় মোক কমেণ্টত জনাব ডিভিটি ফৰ্মখন আপুনি কেনেকৈ ফিল আপ কৰিব লগতে আপুনি ক'ত গৈ জমা দিব আৰু ইয়াৰ লগতে আপোনাৰ কি কি নথি পত্ৰ প্ৰয়োজন হ'ব লগতে আপুনি সেইখনৰ জৰিয়তে চৰকাৰী টয়লেটৰ টকাখিনি আপুনি লাভ কৰিব নে নাই গোটেইখিনি প্ৰচেছ মই আপোনালোকক নেক্সট ভিডিঅ'টো দেখুৱাম আৰু জনাই দিম সেইকাৰণে আপোনালোকে যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্রাইব কৰা নাই তেতিয়া আপোনালোকে চেনেলটো ছাবস্ক্রাইব কৰিব আৰু লগতে আপোনালোকে নিশ্চয় মোক কমেণ্টত জনাব যাতে মই নেক্সট ভিডিঅ'টো আপোনালোকৰ বাবে অতি সোনকালে লৈ আহিব পাৰোঁ সো ফ্ৰেণ্ডছ আজিৰ এইটো ভিডিঅ'তে এইখিনি আছিল আশা কৰিছোঁ আপোনালোকে নিশ্চয় বুজি পাইছে তাৰ পাছতো যদি কিবা কুৱেশ্যন থাকে তেন্তে আপোনালোকে নিশ্চয় মোক কমেণ্টত জনাব